এভরিওয়ান, মই ডক্টর আসমিনা পারভিন। আজি আকৌ এটা নতুন ভিডিও লৈ আপোনালোকৰ ওচৰলৈ আহিছো। আজিৰ ভিডিওটোত মই ইকথাইছিস ভালগেৰিছ বা ফিশ স্কেলি ডিজিজ কি হয় সেই বিষয়ে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লৈছো। ইয়াৰ লক্ষণবিলাক কি কি হয়, ইয়াৰ কাৰণবিলাক কি কি হয় আৰু ইয়াৰ পৰা আপোনালোকে কেনেকৈ হাত সাৰিব পাৰে, মানে ইয়াৰ বেষ্ট হোমিওপেথিক মেডিচিন কি হয় সেই বিষয়ে মই আপোনালোকৰ লগত এই ভিডিঅ'টোৰ জৰিয়তে শ্বেয়াৰ কৰিব লৈছো। আশা ৰাখিছোঁ ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব। চ' আহক, ইকথাইছিস ৱৰ্ডটো গ্ৰীক ৱৰ্ডৰ পৰা আহিছে। ইকথাইছিস বা ফিশ স্কেলি ডিজিজ এক প্ৰকাৰৰ চৰ্মৰোগ বা স্কিন ডিজিজ বুলি কোৱা হয়। আমাৰ সাধাৰণতে স্কিনত যোনবোৰ চেল আছে সেইবোৰ এটা টাইমত ডেথ হৈ যায় আৰু এটা টাইমত নতুনকৈ চেলৰ উৎপত্তি হয়। এইটো এটা স্কিনৰ প্ৰপাৰ্টি হয়। কিন্তু ইকথাইছিস ভালগেৰিছত কি হয়, আমাৰ যোনবোৰ ডেথ চেলছ আছে সেইবোৰ এক্সফলিয়েট নহয়, জমা হৈ যায়, ছালৰ ওপৰত জমা হৈ যায়, সেইবোৰ শুকান হৈ যায় লাহে লাহে আৰু ক্ৰেক হোৱা ষ্টাৰ্ট কৰে। এই কণ্ডিশ্যনটোক আমি ইকথাইছিস বুলি কওঁ। এতিয়া আহিছোঁ ইয়াৰ লক্ষণবিলাকৰ ওচৰলৈ। এক্সেচিভ ড্ৰাই থাকিব, স্কেলি থাকিব আৰু থিক থাকিব। স্কেলি ব্ৰাউন, হোৱাইট আৰু আপোনালোকে গ্ৰে কালাৰৰ দেখিবলৈ পাব আৰু যিটো ক্ৰেক থাকে সেইটো বহুত ডিপো হ'ব পাৰে আৰু পেইনফুলো হ'ব পাৰে। আৰু এই বেমাৰটো সাধাৰণতে ঠাণ্ডা দিনত বেছি হোৱা দেখা দিয়ে। এতিয়া আহিছোঁ ইয়াৰ হোমিওপেথিক বেষ্ট মেডিচিনৰ ওচৰলৈ। এক নম্বৰ হৈছে আৰ্চ আয়ন। যদি আপোনাৰ স্কিনত পাপৰৰ নিচিনা হোৱাইট কালাৰ হৈ যায় তেতিয়া আপুনি আৰ্চ আয়ন ইউজ কৰিব পাৰে। নেক্সট হৈছে হাইড্ৰকটাইল। যদি ভৰিৰ তলুৱা বা হাতৰ পাৰ্মবিলাকত ক্ৰেক বা বাৰ্ণিং চেঞ্চেশ্যন হয় তেতিয়াহ'লে আপোনালোকে হাইড্ৰকটাইল ব্যৱহাৰ কৰিব পাৰে। নেক্সট হৈছে পেট্ৰলিয়াম। যদি আপোনাৰ স্কিনটো বহুত ড্ৰাই থাকে আৰু ক্ৰেক থাকে প্লাছ যদি পেইনফুল হয় তেতিয়াহ'লে আপোনালোকে পেট্ৰলিয়াম ইউজ কৰিব পাৰে। ইয়াৰ উপৰিও ভাল ময়শ্চাৰাইজাৰ আছে, ছানি হাৰ্বেলৰ ময়শ্চাৰাইজাৰ, যিটো বহুত ইফেক্টিভ হয়। আপোনালোকে দুবাৰ তিনিবাৰকৈ লগাব পাৰে হাতত ভৰিত। আৰু উপৰি আপুনি আপোনালোকে স্কিন এক্সফলিয়েট কৰিবৰ কাৰণে স্কাৰ্বিং কৰিব পাৰে। যিহেতু এনেকুৱা ডিজিজত এক্সফলিয়েট নহয় সেয়েহে মেনুৱেলি আপোনালোকে স্কাৰ্ব ইউজ কৰি এক্সফলিয়েট কৰিব পাৰে। ইয়াৰ বাবে ভাল ছেফ হোমিওপেথিক কিছুমান স্কাৰ্ব আছে। চ' এইবোৰ আছিলে মেডিচিনছ আৰু কিছুমান উপায়। যদি আপোনালোকে অনলাইন কনচাল্টেশ্যন ল'ব বিচাৰে তেতিয়াহ'লে মই মোৰ হোৱাটছএপ নম্বৰটো ইয়াতে দি দিছোঁ, আপোনালোকে লৈ ল'ব পাৰে। আৰু যদি আপোনালোকৰ স্কিন বা হেয়াৰ ৰিলেটেড কিবা প্ৰব্লেম আছে তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত জনাব পাৰে, মই নিশ্চয় তাৰ চলিউশ্যন লৈ আহিম। তো আজিৰ কাৰণে ভিডিঅ'টো এইখিনিয়ে আছিলে। আশা ৰাখিছোঁ ভিডিঅ'টো আপোনালোকে যদি নতুনবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু যদি ভাল লাগিছে চাই তেতিয়া লাইক শ্বেয়াৰ কমেণ্ট কৰিব নাপাহৰিব। থেংক ইউ।